টোল প্লাজাত শীঘ্ৰে ফাষ্টেগৰ পৰিৱৰ্তে বাহনৰ নম্বৰৰ প্লেটৰ জৰিয়তে সংগ্ৰহ কৰা হ'ব কৰ। কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে কয় যে বৰ্তমান ৰাষ্ট্ৰীয় ঘাইপথত বাহনৰ পৰা কৰ সংগ্ৰহৰ ক্ষেত্ৰত প্ৰচলিত হৈ থকা ফাষ্টেগৰ পৰিৱৰ্তে টোলগেটত বাহনৰ নম্বৰ প্লেটৰ জৰিয়তে শীঘ্ৰে মাচুল সংগ্ৰহৰ পৰিকল্পনা কৰিছে বিভাগে। টোলগেটৰ মাচুল সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি মন্ত্ৰীজনে কয় যদি ভাল সুবিধা লাগে টকা দিবই লাগিব। মন্ত্ৰী নীতিন গাডকাৰীয়ে কয় যে টোলৰ পৰা সংগ্ৰহ কৰা ধনৰাশিৰ জৰিয়তে অন্য উন্নয়নমূলক কাম কৰা হ'ব। তদুপৰি মন্ত্ৰী গাডকাৰীয়ে কয় যে অসমত 24,000 কোটি টকাৰ প্ৰকল্প কাম চলি আছে। সমগ্ৰ উত্তৰ পূবৰ কেইবা হাজাৰ কোটি টকাৰ কাম চলি আছে। আগন্তুক 2024ৰ ভিতৰত এই প্ৰকল্পৰ কামসমূহ সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। তেওঁ কয় যে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত কেন্দ্ৰীয় চৰকাৰে গুৰুত্ব প্ৰদান কৰিছে। প্ৰকল্পৰ কাম সম্পূৰ্ণ হলেই উত্তৰ পূৰ্বাঞ্চলৰ নক্সা সলনি হ'ব। ইতিমধ্যে কেইবাটাও লজিষ্টিক পাৰ্ক নিৰ্মাণৰ কামো চলি আছে। তদুপৰি উত্তৰ পূবত চলি আছে 35টা ৰোপৱে নিৰ্মাণৰ কাম। ইয়াৰ ভিতৰত অসমত হ'ব 5টা ৰোপৱে। লগতে পৰ্যটকৰ বাবে 50টা ভিউ পইণ্ট হ'ব। উত্তৰ পূবৰ পথ প্ৰকল্পৰ বাবে মুঠ 2,60,000 কোটি টকাৰ ধাৰ্য কৰা হৈছে। তদুপৰি পাৰ্কিঙৰ সমস্যা দূৰ কৰিবলৈ পাৰ্কিং প্লাজাও নিৰ্মাণ কৰা হৈছে বুলি মন্তব্য কৰে মন্ত্ৰীজনে। News Desk, Anytime 24.